নমস্কাৰ, মই অৰুণিমা মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই এযোৰ নতুন কাপোৰ বনাবলৈ লৈছোঁ এপ্লিকৰ। লগতে ফেব্ৰিকো আছে, ব্ৰাছ লৈছোঁ, B7000 আঠাটো লৈছোঁ, পাথৰ লৈছোঁ, ষ্টন লৈছোঁ আৰু এপ্লিকখিনি লৈছোঁ আৰু কাৰ্বন এখন লৈ লৈছোঁ যিহেতু ডিজাইনটো আঁকিবলৈ লাগিব। কাৰ্বনখনত মই ডিজাইনটো আঁকি লৈছোঁ আৰু কিছুমানে ফ্ৰী হেণ্ডো আঁকে, মই এই ডিজাইনটো কাৰ্বনেৰে আঁকি লৈছোঁ। আৰু এপ্লিকখিনি কাটি ল'ব লাগে। এপ্লিক কটাটো আজিকালি সকলোৱে জানে, যিহেতু সকলোৱে এইবোৰ কাপোৰ বনায়, সেইবাবে মই এইখিনি দেখুওৱা নাই। এতিয়া মই ফেব্ৰিক গ্লু আঠাটোৰ সহায়ত এপ্লিকখিনি লগাই দিম। আৰু এই আঠাকেইটা মই আগৰ ভিডিঅ'ত দেখুৱাইছোঁ কি আঠা, আৰু এই আঠাটো ধুলেও নাযায়। আৰু মই বহুদিন ধৰি ভিডিঅ' দিব পৰা নাছিলোঁ কিছুমান সমস্যাৰ কাৰণে। প্ৰতিবাৰে কৈ আছোঁ ভিডিঅ' কণ্টিনিউ কৰিম বুলি, পিছে মই কৰিবলৈ পৰা নাই। এতিয়াৰ পৰা ভাবিছোঁ কণ্টিনিউ ভিডিঅ' দি থাকিম আৰু এতিয়া মই ডিজাইনটোত গোটেইখিনি এপ্লিক লগাই দিলোঁ। ডিজাইনটো মগৰৰ নিচিনা আৰু ইয়াত মই পাতখিনি ফেব্ৰিকেৰে কৰি দিম। যিহেতু কাপোৰযোৰৰ কালাৰটো অলপ ডাঠ, সেইকাৰণে মই প্ৰথমতে বগাৰে কৰি যাম। আৰু আপোনালোকে মোৰ ভিডিঅ'সমূহ চাই কেনেকুৱা পায় কমেণ্ট এটা কৰি জনাব। আৰু যদি কোনোবাই মোৰ পৰা কাপোৰ ল'বও বিচাৰে তেতিয়াহ'লে ল'বও পাৰিব। মই অৰ্ডাৰৰ কামবিলাকো কৰোঁ আৰু ধৰক মোৰ ডিজাইনখিনিও থাকে, আৰু যদি আপোনালোকে কিছুমানে নিজা ডিজাইন দিয়ে তেনেকৈও মই কৰোঁ। যদি এইযোৰ কাপোৰৰ কাৰোবাৰ পচন্দ হয় তেতিয়াহ'লে ল'ব পাৰিব। আৰু মই প্ৰথমতে গোটেই ডিজাইনখিনি বগা ফেব্ৰিকেৰে দি দিছোঁ। আৰু ব্ৰাছডালৰ কথা মই আপোনালোকক ক'বলৈ হ'লে ক'ম, আৰু যিসকলে যি ব্ৰাছেৰে সুবিধা পায় সেই ব্ৰাছেৰে কৰিলে হ'ল। কিছুমানে ৰাউণ্ডেৰে ভাল পায় আৰু কিছুমানে ফ্লেটেৰে কৰিও ভাল পায়। মই ব্ৰাছ পাত ব্যৱহাৰ কৰিছোঁ, সৰু ৰাউণ্ড ব্ৰাছে ব্যৱহাৰ কৰিছোঁ। আপোনালোকৰ যি পাত সুবিধা হয় সেই পাতেৰে কৰিব। আৰু মোৰ ভিডিঅ'সমূহ চাই আপোনালোকে কিমানখিনি শিকিব পাৰিছে বা শিকিছেনে নাই মই নাজানো, তথাপিতো মই যিখিনি জানো সেইখিনি আপোনালোকৰ ওচৰলৈ ভিডিঅ' আকাৰে লৈ আহোঁ। আৰু যদি আপোনালোকে মোৰ পৰা কিবা অলপ হ'লেও শিকিব পাৰিছে তেতিয়াহ'লে মই আপোনালোকক বহুত ধন্যবাদো জনাইছোঁ মোৰ ফালৰ পৰা, যিহেতু আপোনালোকে মোৰ ভিডিঅ' চাই অলপ হ'লেও কিবা শিকিব পাৰিছে। আগতে মই স্ক্ৰীণ প্ৰিণ্টিঙৰ ভিডিঅ' দিয়াবোৰত আপোনালোকে বহুতে কমেণ্ট কৰি কৈছে মোৰ পৰা বহুতখিনি শিকিব পাৰিছে। মোৰ কাৰণে সেইখিনিয়ে যথেষ্ট, আপোনালোকে যে মোৰ পৰা কিবা অলপ হ'লেও শিকিব পাৰিছে। আৰু এপ্লিক কৰা কাপোৰবোৰ আজিকালি সকলোৱে বনায় আৰু ময়ো বনাওঁ, কিন্তু কাপোৰবোৰ বনালেও কাপোৰবোৰৰ ফিনিচিঙৰ কথা থাকে। নাজানো মই আপোনালোকক ভিডিঅ'ত দেখুওৱা ধৰণে কিমানখিনি ফিনিচিং দিব পাৰিছোঁ, তথাপিতো মই যিমানখিনি পাৰোঁ সিমানখিনি ফিনিচিং কৰিবলৈ চেষ্টা কৰোঁ। আৰু এই পাতবোৰ কৰোঁতে মই অলপ য়েলো লওঁ, অলপ গ্ৰীণ লৈ কিনে দুখিনি কালাৰে মাজত মিক্স হৈ যোৱাকৈ দি দিওঁ। তেতিয়া পাতটো দেখিবলৈ অৰিজিনেল পাতৰ নিচিনা লাগে। ছেটিং কৰাটো ইমান সহজ নহয়, তথাপিতো শিকিলে সকলোৱে পাৰিব। আৰু এযোৰ কাপোৰ বনাওঁতে বহুখিনি কষ্টই হয়, যিহেতু হাতে বনোৱা কাপোৰ হয়। এইবোৰ কাপোৰ আপোনালোকে দোকানত নাপায়। যিখিনি ডিজাইন আমি নিজ হাতেৰে কৰোঁ সেইখিনি ডিজাইন কেৱল যোনে বনায় তেওঁৰ ওচৰতহে থাকে। তো আমাৰ ডিজাইনসমূহ চাই কেনেকুৱা পায় কমেণ্ট কৰি জনাব। আমাৰ বুলিয়ে কৈছোঁ, ময়ো বনাওঁ আৰু মোৰ নিচিনা বহুতে বনায়, তেওঁলোকৰ কথাও কৈছোঁ। যদি আপোনালোকে আমাক ছাপোৰ্ট কৰে তেতিয়াহ'লে আমি আকৌ নতুন ডিজাইন বনাবলৈ উৎসাহ পাওঁ। আৰু মোৰ ফুলটো প্ৰায় কমপ্লিট হ'বই। ইয়াৰ ওপৰত এতিয়া মই ষ্টন আৰু মিৰৰ ৱৰ্ক কৰি দিম।
আৰু মই ভিডিঅ'সমূহত আপোনালোকক অকাৰ পৰা আৰম্ভ কৰি একদম শেষলৈকে দেখুৱাই দিওঁ যিহেতু কিছুমানে কাপোৰবোৰ বনোৱা চাই শিকিব বিচাৰে সেয়েহে মই প্ৰথম আৰম্ভণিৰ পৰা শেষলৈকে দেখুৱাই দিওঁ আৰু এতিয়া মই ইয়াৰ ওপৰত ষ্টনখিনি লগাম ষ্টনখিনি লগাবলৈ মই B7000 আঠাটো ব্যৱহাৰ কৰিম ফেব্ৰিক গ্লুটো আচলতে এপ্লিক লগাবলৈহে ব্যৱহাৰ কৰিব লাগে আৰু ষ্টন বা পাথৰ লগাবলৈ হ'লে B7000 আঠাটোৱে দিব লাগে এইটো আঠা বহুত বেছি ভাল হয় এতিয়া গোটেই এপ্লিকতে মই এনেদৰে পাথৰবোৰ লগাই দিম ডিজাইনটো কেনেকুৱা হৈছে কমেন্ট এটা কৰি জনাব ডিজাইনটো বহুত বেছি ডাঙৰ হয় সেয়েহে চাদৰখনৰ আঁচলত মই বেছি দিয়া নাই 4টা দিছো যেতিয়া কমপ্লিট হয় আপোনালোকক কাপোৰযোৰ এবাৰ দেখুৱাই দিম আৰু এইটো ডিজাইনটো আৰু গোটেই কাপোৰযোৰ কমপ্লিট হোৱাৰ পাছত এইটো দেখুৱাই দিলো আপোনালোকক গোটেই গাটোতে বুটাৰ নিচিনা দিছো আৰু চাদৰখনৰ দুই সাইডে লেছ লগাই দিছো মেখেলাখনতো দিছো আৰু বুকত পৰাকৈ এটা ডিজাইন দিছো যদি কাৰোবাৰ আপোনালোকৰ কাপোৰযোৰ পছন্দ হয় তেতিয়া হলে মোৰ লগত যোগাযোগ কৰিব সম্পূৰ্ণ ৰেডি টু ওয়্যাৰত আছে আজিলৈ আহিছো আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম